हेलो फ्रेंड्स, आज আমি এই ভিডিওত ভাৰতৰ ৰাজনীতিৰ বিষয়ে 20টা ইম্পৰ্টেন্ট কুৱেশ্যন আলোচনা কৰিম। কুৱেশ্যন নাম্বাৰ 1, সংবিধান সভাৰ প্ৰথম অধিৱেশন কিমান চনত অনুষ্ঠিত কৰা হৈছিল? অপশ্যন এ 25 জানুৱাৰী 1947 চনত, অপশ্যন বি 9 ডিচেম্বৰ 1946 চনত, অপশ্যন চি 24 নৱেম্বৰ 1949 চনত, অপশ্যন ডি 26 জানুৱাৰী 1950 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 9 ডিচেম্বৰ 1946 চনত। কুৱেশ্যন নাম্বাৰ 2, সংবিধান সভাৰ পিতৃ বুলি কাক জনা যায়? অপশ্যন এ ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন বি শচীনানন্দ সিনহা, অপশ্যন চি বি আৰ আম্বেদকাৰ, অপশ্যন ডি জৱাহৰলাল নেহৰু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি বি আৰ আম্বেদকাৰ। কুৱেশ্যন নাম্বাৰ 3, সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে কাক নিৰ্বাচন কৰা হৈছিল? অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন চি শচীনানন্দ সিনহা, অপশ্যন ডি বি আৰ আম্বেদকাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ। কুৱেশ্যন নাম্বাৰ 4, সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে কাক নিৰ্বাচন কৰা হৈছিল? অপশ্যন এ মহাত্মা গান্ধী, অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন চি শচীনানন্দ সিনহা, অপশ্যন ডি বি আৰ আম্বেদকাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি শচীনানন্দ সিনহা। কুৱেশ্যন নাম্বাৰ 5, সংবিধান সভাৰ খচৰা সমিতিৰ অধ্যক্ষ কোন আছিল? অপশ্যন এ জৱাহৰলাল নেহৰু, অপশ্যন বি ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন চি শচীনানন্দ সিনহা, অপশ্যন ডি বি আৰ আম্বেদকাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি বি আৰ আম্বেদকাৰ। কুৱেশ্যন নাম্বাৰ 6, ভাৰতৰ সংবিধানখন প্ৰথমে কোনে গঠন কৰিছিল? অপশ্যন এ সংবিধান সভা, অপশ্যন বি ব্ৰিটিছৰ সংসদ, অপশ্যন চি গভৰ্ণৰ জেনেৰেল, অপশ্যন ডি ভাৰতৰ সংসদ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ সংবিধান সভা। কুৱেশ্যন নাম্বাৰ 7, সংবিধান সভাই ভাৰতৰ সংবিধানখন কিমান চনত গঠন কৰিছিল? অপশ্যন এ 22 জুলাই 1947 চনত, অপশ্যন বি 24 নৱেম্বৰ 1947 চনত, অপশ্যন চি 25 জানুৱাৰী 1950 চনত, অপশ্যন ডি 26 নৱেম্বৰ 1949 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি 26 নৱেম্বৰ 1949 চনত। কুৱেশ্যন নাম্বাৰ 8, সংবিধান প্ৰস্তুত কৰাৰ বাবে সংবিধান সভাৰ দ্বাৰা কিমানখন সমিতি গঠন কৰা হৈছিল? অপশ্যন এ 25খন, অপশ্যন বি 11খন, অপশ্যন চি 22খন, অপশ্যন ডি 20খন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 22খন। কুৱেশ্যন নাম্বাৰ 9, সংবিধানখন প্ৰস্তুত কৰিবলৈ সংবিধান সভাৰ কিমান সময় লাগিছিল? অপশ্যন এ 2 বছৰ 11 মাহ 17 দিন, অপশ্যন বি 2 বছৰ 11 মাহ 18 দিন, অপশ্যন চি 2 বছৰ 11 মাহ 19 দিন, অপশ্যন ডি 2 বছৰ 11 মাহ 16 দিন। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 2 বছৰ 11 মাহ 18 দিন। কুৱেশ্যন নাম্বাৰ 10, ভাৰতৰ সংবিধানখন কিমান চনত কাৰ্যকাৰী কৰা হৈছিল? অপশ্যন এ 24 নৱেম্বৰ 1950 চনত, অপশ্যন বি 22 জুলাই 1950 চনত, অপশ্যন চি 26 জানুৱাৰী 1950 চনত, অপশ্যন ডি 26 নৱেম্বৰ 1950 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 26 জানুৱাৰী 1950 চনত। কুৱেশ্যন নাম্বাৰ 11, ভাৰতৰ সংবিধানখন কিমান চনত প্ৰথম সংশোধনী কৰা হৈছিল? অপশ্যন এ 1952 চনত, অপশ্যন বি 1949 চনত, অপশ্যন চি 1951 চনত, অপশ্যন ডি 1950 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 1951 চনত। কুৱেশ্যন নাম্বাৰ 12, এতিয়ালৈকে ভাৰতৰ সংবিধানখন কিমানবাৰ সংশোধন কৰা হৈছে? অপশ্যন এ এবাৰ, অপশ্যন বি 2 বাৰ, অপশ্যন চি 3 বাৰ, অপশ্যন ডি 4 বাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন এ এবাৰ। কুৱেশ্যন নাম্বাৰ 13, ভাৰতৰ সংবিধানৰ কোনটো অংশক সংবিধানৰ আত্মা বুলি কোৱা হয়? অপশ্যন এ প্ৰস্তাৱনা, অপশ্যন ডি মৌলিক অধিকাৰ, অপশ্যন চি সংবিধানৰ অধিকাৰ, অপশ্যন ডি সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। কুৱেশ্যন নাম্বাৰ 14, ভাৰতীয় সংবিধানৰ মৌলিক অধিকাৰসমূহ কোনখন দেশৰ পৰা লোৱা হৈছে? অপশ্যন এ কানাডা, অপশ্যন বি আমেৰিকা, অপশ্যন চি ফ্ৰান্স, অপশ্যন ডি ৰাছিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি আমেৰিকা। কুৱেশ্যন নাম্বাৰ 15, নীতি আয়োগ কিমান চনত প্ৰতিষ্ঠা কৰা হৈছিল?
অপশ্যন এ 2014 চনত, অপশ্যন বি 2015 চনত, অপশ্যন চি 2016 চনত, অপশ্যন ডি 2017 চনত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন বি 2015 চনত। কুৱেশ্যন নাম্বাৰ 16, ৰাষ্ট্ৰপতিয়ে কাৰ ওচৰত শপত গ্ৰহণ কৰে? অপশ্যন এ প্ৰধানমন্ত্ৰী, অপশ্যন ডি ভাৰতৰ মুখ্য ন্যায়াধীশ, অপশ্যন চি লোকসভাৰ অধ্যক্ষ, অপশ্যন ডি উপসভাপতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি ভাৰতৰ মুখ্য ন্যায়াধীশ। কুৱেশ্যন নাম্বাৰ 17, ভাৰতৰ ৰাষ্ট্ৰপতি পদৰ খালী পদ কিমান দিনৰ ভিতৰত পূৰণ কৰিব লাগে? অপশ্যন এ 3 মাহ, অপশ্যন বি 1 বছৰ, অপশ্যন চি 6 মাহ, অপশ্যন ডি 9 মাহ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি 6 মাহ। কুৱেশ্যন নাম্বাৰ 18, ৰাজ্যৰ কাৰ্যবাহী ক্ষমতা কাৰ ওপৰত নিহিত আছে? অপশ্যন এ ভাৰতৰ মুখ্য ন্যায়াধীশ, অপশ্যন বি প্ৰধানমন্ত্ৰী, অপশ্যন চি ৰাজ্যপাল, অপশ্যন ডি উপসভাপতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন চি ৰাজ্যপাল। কুৱেশ্যন নাম্বাৰ 19, পৰিকল্পনা আয়োগৰ প্ৰথম অধ্যক্ষ কোন আছিল? অপশ্যন এ সুভাষ চন্দ্ৰ বসু, অপশ্যন বি বি আৰ আম্বেদকাৰ, অপশ্যন চি ৰাজেন্দ্ৰ প্ৰসাদ, অপশ্যন ডি জৱাহৰলাল নেহৰু। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি জৱাহৰলাল নেহৰু। কুৱেশ্যন নাম্বাৰ 20, কোনে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ আৰু অন্যান্য ন্যায়াধীশসকলক নিয়োগ কৰে? অপশ্যন এ মুখ্য ন্যায়াধীশ, অপশ্যন বি প্ৰধানমন্ত্ৰী, অপশ্যন চি ৰাজ্যপাল, অপশ্যন ডি ৰাষ্ট্ৰপতি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল অপশ্যন ডি ৰাষ্ট্ৰপতি। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। থেংক ইউ।